বিভিন্নজনে এনেদৰে শোক ব্যক্ত কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ মৃত্যুত। আমি জনাই আছোঁ GMCHৰ পৰিৱেশ আৰু জনা বিচাৰিছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক, যিহেতু প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ নশ্বৰ দেহ আজি নিশা GMCHতে ৰখা হ'ব। কাইলৈ তেওঁৰ চৰকাৰী বাসভৱনলৈ লৈ যোৱা হ'ব আৰু পৰহিলৈ অৰ্থাৎ বুধবাৰ দিনটোত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত ৰখা হ'ব শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ বাবে, গুণমুগ্ধৰ বাবে, যিহেতু সকলোৱে শেষবাৰৰ বাবে এবাৰ স্পৰ্শ কৰিব বিচাৰিছে, সেৱা ল'ব বিচাৰিছে, শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বিচাৰিছে প্ৰিয় নেতাগৰাকীক, তাৰ বাবে ৰখা হ'ব। তাৰপিছত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন গুৱাহাটীত কৰা হ'বনে তিতাবৰলৈ লৈ যোৱা হ'ব সেই সন্দৰ্ভত যিহেতু এতিয়াও সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই, পৰিয়ালৰ লোকে অৱগত কৰা নাই, যিহেতু তিতাবৰবাসীয়ে বিচাৰিছে যে তেওঁক যাতে জন্মস্থানলৈ লৈ যোৱা হয়, জন্মস্থানতে শেষকৃত্য সম্পন্ন কৰা হয় সেই আহ্বান জনাইছে। তিতাবৰ ৰাজীৱ ভৱনত অৰ্ধনিৰ্মিত কৰা হৈছে পতাকা আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ মৃত্যুত শোকস্তব্দ হৈ পৰিছে, কিন্তু এতিয়াও সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই। কিন্তু আমি পুনৰবাৰ জনাব বিচাৰিছোঁ, প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ নশ্বৰ দেহ আজি নিশা GMCHতে ৰখা হ'ব, কাইলৈ পুৱা লৈ যোৱা হ'ব চৰকাৰী বাসভৱনলৈ আৰু বুধবাৰ দিনটোত ৰখা হ'ব শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত। আৰু এগৰাকী সৰ্বকালৰ সৰ্বজনপ্ৰিয় নেতাৰ আমি বৰ্ণিল যি তেওঁ ৰাজনৈতিক পৰিক্ৰমা, তেওঁ জীৱনৰ বিষয়ে আমি জনাই আছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক আৰু সমান্তৰালভাৱে আগবঢ়াইছোঁ কোনে বুলি ক'লে কেইবাটাও নাম সেইবোৰ নাম ল'ব নোখোজো, কেৱল প্ৰচাৰ অপপ্ৰচাৰ বন্ধ কৰক, ছাৰে আমাৰ মাজত আছে, ছাৰে যুঁজি আছে। আৰু জাকিৰ হুছেইন ছিগদাৰ আজি দিনৰ মন্তব্য আমি আগবঢ়াইছোঁ, যিহেতু দুটা দিন ধৰি আচলতে সকলো উদ্বিগ্নতাৰ মাজত পাৰ কৰিছিলে, তাৰ মাজতে আজি দিনৰ ভাগত ছ'চিয়েল মিডিয়াৰ যোগে যিহেতু এক অপপ্ৰচাৰ হৈছিল ভুৱা বাতৰি, কাৰণ কোনো আচলতে সত্যক মানি ল'ব পৰা যিহেতু নাই, কিন্তু দিনৰ ভাগৰ সকলোৱে যি দুশ্চিন্তা বা যি সেই বেয়া খবৰ নাহক বুলি সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি আছিল, কিন্তু সেয়া নহ'ল, সকলোৱে প্ৰাৰ্থনা যেন অথলে গ'ল আৰু নিয়তিৰ ওচৰত হাৰ মানিলে এইগৰাকী সৰ্বকালৰ জনপ্ৰিয় নেতাই। আৰু আজি সন্ধিয়া 5:34 GMCH শেষ নিশ্বাস ত্যাগ কৰে এইগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। এই মুহূৰ্তত GMCHত বিভিন্নজন উপস্থিত হৈছে, সকলোৱে স্মৰণ কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ যি সান্নিধ্য তেওঁলোকে লাভ কৰিছিল। কেৱল ৰাজনৈতিক ক্ষেত্ৰৰ নহয়, প্ৰতিটো ক্ষেত্ৰৰ লোক উপস্থিত হৈছে, সৰ্বসাধাৰণ লোককো দেখা পোৱা গৈছে, কাৰণ সকলোৱে এটা কথাই কৈছে যে যেতিয়া তেওঁ মুখ্যমন্ত্ৰী হৈ আছিল সেই সময়তো আৰু তাৰ পিছতো যি বিগত সময়ছোৱাত এক অসমৰ ৰাজনৈতিক ক্ষেত্ৰত যি তেওঁ প্ৰভাৱ বিস্তাৰ কৰি আছিল সকলোৰে মাজত জনপ্ৰিয় আছিল এইগৰাকী নেতা, তাৰ কাৰণ সকলোৱে কৈছে যে সকলোকে আপোন কৰি ল'ব পৰা তেওঁৰ সেই সহজ সৰল হাঁহি, তেওঁৰ যি ব্যৱহাৰ, সকলোকে যিদৰে তেওঁ সমানে গুৰুত্ব প্ৰদান কৰিছিল, সকলোকে তেওঁক লগ কৰিব বিচাৰিলে, সকলোকে তেওঁ সময় দিছিল, যিকোনো ক্ষেত্ৰৰ লোকৰ সৈতে, সাধাৰণ লোকৰ সৈতেও তেওঁ ভালদৰে কথা পাতিছিল, সকলোকে তেওঁ সময় দিছিল, যাৰ পৰিপ্ৰেক্ষিতত অসমৰ ৰাজনীতিৰ সৰ্বকালৰ সৰ্বজনপ্ৰিয় নেতা হৈ থাকি যাব এইগৰাকী চিৰতৰুণ তৰুণ গগৈ।